নমস্কাৰ ষ্টুডিঅত মই দীপানিতা আৰু এই মুহূৰ্তত দিব ওলাইছো এটা বিশেষ খবৰ আজি আধাৰশিলা তথা ভূমিপূজন কৰা হ'ব নতুন সংসদ ভৱনৰ 80 বছৰ পিছত পুনৰ নিৰ্মাণ কৰা হ'ব দেশৰ সংসদ ভৱনৰ আমি জনাইছো এই মুহূৰ্তত এনিউজনে দৰ্শকলক এই বিশেষ খবৰটি আজি ভূমিপূজন আৰু শিলান্যাস কৰা হ'ব নতুন সংসদ ভৱনৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আধাৰশিলা স্থাপনৰ লগতে ভূমিপূজন কৰিব আৰু পুনৰবাৰ জনাইছো ভূমিপূজন আৰু শিলান্যাস কৰাৰ পিছতো কিন্তু পুনৰ নিৰ্মাণৰ কাম আৰম্ভ নহ'ব উচ্চতম ন্যায়ালয়ে এই সংসদ ভৱনক পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত কিছু বাধা আৰোপ কৰিছে বুলি জানিব পৰা গৈছে আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে কেইখনমান আলোকচিত্ৰ এই আৰ্কিড নিৰ্মাণ কৰা হ'ব দেশৰ নতুন সংসদ ভৱন পুনৰবাৰ জনাইছো এনিউজনে দৰ্শকলক এই মুহূৰ্তৰ এই বিশেষ খবৰটি নতুন সংসদ ভৱনৰ আধাৰশিলা স্থাপন কৰিব আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 80 বছৰ পিছত পুনৰ নিৰ্মাণ কৰা হ'ব দেশৰ সংসদ ভৱন ভূমিপূজন আৰু শিলান্যাস কৰাৰ পিছতো পুনৰ নিৰ্মাণৰ কাম আৰম্ভ নহ'ব উচ্চতম ন্যায়ালয়ে পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত বাধা আৰোপ কৰিছে কেৱল সংসদ ভৱনেই নহয় সংসদ ভৱনকে আদি কৰি কেইবাটাও চৰকাৰী কাৰ্যালয়ৰ ভৱন পুনৰ নিৰ্মাণ তথা নিৰ্মাণৰ ক্ষেত্ৰত বাধা আৰোপ কৰিছে উচ্চতম ন্যায়ালয়ে আৰু আদালতে অনুমোদন কৰিলেহে উচ্চতম ন্যায়ালয়ে অনুমোদন কৰিলেহে নতুন সংসদ আৰু চৰকাৰী অন্যান্য ভৱনসমূহ নিৰ্মাণ কাৰ্য আৰম্ভ কৰা হ'ব আৰু এই সংসদ ভৱনৰ প্ৰকল্পৰ অধীনত নতুন সংসদ কমপ্লেক্স নিৰ্মাণ কৰা হ'ব ইয়াত 876খন আসনৰ লোকসভা 400খন আসনৰ ৰাজ্যসভা আৰু 1224খন আসনৰ কেন্দ্ৰীয় হল থাকিব আৰু এই সংসদৰ সদস্যসকলক পৃথকে পৃথকে বহাৰ প্ৰয়োজনীয়তা হ্ৰাস কৰিব আৰু কেন্দ্ৰীয় ভিস্তাত পৰ্যটকৰ সৈতে সংযোজিত 10টা ভৱন থাকিব 51খন মন্ত্ৰালয় নিৰ্মাণ কৰা হ'ব বুলি জানিব পৰা গৈছে আমি জনাইছো এই মুহূৰ্তত ইনিউজনীৰ দৰ্শকলক এই বিশেষ খবৰটি আজি ভূমিপূজন আৰু শিলান্যাস কৰা হ'ব নতুন দেশৰ নতুন সংসদ ভৱনৰ আৰু আধাৰশিলা স্থাপন কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 80 বছৰ পিছত পুনৰ নিৰ্মাণ কৰা হ'ব দেশৰ নতুন সংসদ ভৱন।